গুড মর্নিং সকলকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ অন্য এটা ভিডিঅ' লৈ। অলপ অলপ বৰষুণ আৰু অলপ অলপ ৰ'দ দুয়োটাই একেলগত দি আছে, কিবা হয় আজি। এতিয়া সময় হৈছে ৰাতিপুৱাৰ 7টা, আজি অফিচ 8টা বজাৰ পৰা কৰিছে, সেইটো কাৰণে এটা ভাল হ'ল, অকণমান দেৰিলৈকে শুব পাৰিলোঁ। এতিয়া মুখ হাত ধুই গা চা ধুই মেলি অফিচলৈ ওলাম, চাহ তাহ খাবলৈ আছে। তো বন্ধুসকল ভিডিওটো চাই থাকক, আজি দিনটো কি কি কৰোঁ সকলোবোৰ দেখাম। গতিকে পুনৰবাৰ আপোনালোক সকলোকে প্ৰাঞ্জলিকৈ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এটা বহুত দুখ লগা কথা, লখিমপুৰ বাইপাছৰ কিনাৰত বহুত দোকান আছিলে যিবোৰ নেকি আমাৰ অসমৰ মানুহৰে, যিবোৰে কিবা এটা কৰি খাই আছিলে লকডাউনৰ পিছত। কোনোবাই যদি ঘুগুনিৰ দোকান দিছিলে, কোনোবাই পকৰীৰ দোকান দিছিলে, কোনোবাই আকৌ গেলামালৰ দোকান দি খাই আছিলে, বা কোনোবাই তামোল পাণৰ দোকান দি খাই আছিলে। সেই দোকানবিলাক চব মানে উচ্ছেদ অভিযান কৰি দিলে, মানে যিমান দোকান আছিলে চব উঠাই দিলে। তো শুনামতে মণ্ডল অফিচৰ পৰা মানুহ আহি উঠালে বুলি কৈছে, মই বাৰু নাজানো, দেখাও নাছিলোঁ কোনে উঠালে, কিয় উঠালে ইয়াৰ সন্দৰ্ভত নাজানো। কিন্তু যি কি নহওক, বাইপাছৰ কিনাৰত দোকানকেইখন আছে যেতিয়া, মই ভাবোঁ থাকিবলৈ দিব লাগিছিলে। যেতিয়া চৰকাৰৰ কামত আহে তেতিয়া চৰকাৰে কামত ল'ব লাগিছিলে। এতিয়াতো বৰ্তমান লকডাউনৰ সময়ছোৱাত পৰিয়ালে কিবা এটা কৰিটো খাই আছিলে, নহয় জানো। তো এইফালে ইয়াতো এখন ডাঙৰ দোকান আছিলে, গেলামাল দোকান, এখন ভাঙিলে। ৰাইট চাইডেও লেফ্ট চাইডে আছিলে এখনমান দোকান, এইবিলাকো ভাঙিলে। তাতে এখনতে গেলামাল দোকান আছিলে, গেলামাল দোকান। তো মাটিটো অৱশ্যে চাগে চৰকাৰৰ, সেইকাৰণে হয়তো চৰকাৰে ভাঙিলে চাগে দোকানসমূহ। তো যি কি নহওক, তথাপিতো মানুহে কিবা এটা কৰি খাই আছিলে ইয়াৰে পৰা। আগত অলপ কেইখনমান হোটেল আছিলে, তেওঁলোকে ইয়াৰ পৰাই উপাৰ্জন কৰি খাই আছিলে, কাৰণ লকডাউনত একো কাম বন নাই। তো চৰকাৰে মই ভাবোঁ এইটো কাম কৰাৰ আগত অকণমান ভাবি চাব লাগিছিলে এতিয়া মানুহখিনিৰ কথা। তেওঁলোকেতো কিবা এটা কৰ্মসংস্থাপন লৈ আছে, এনেও চাকৰি বাকৰি নাই। তো আপোনালোকে কি ভাবে মোক কমেণ্ট কৰি জনাব। বাকী বতৰ আজি একেবাৰে বেয়া, মেইন ৰিজন নেকি বাইপাছৰ ৰ'দ, এই বাইপাছৰ ৰ'দত বৰষুণ, বাইপাছৰ ৰ'দত বৰষুণ, কিন্তু অকণ ইফালে গ'লোঁ ইফালে পৰা মানে ৰ'দৰ নিচিনা দি আছে। ৰেইনকোটটো এবাৰ পিন্ধিলোঁ, আকৌ খুলিলোঁ, আকৌ বৰষুণ, এনেকুৱা হৈ আছে মানে একদম অৱস্থা। আৰু এইফালে চাওক, এইবিলাক পূৰা ভাঙি ছিঙি অৱস্থা বেয়া কৰে। অকণমান আগত ইয়াতে খুৰা এজনে গাহৰি মাংস কাটিছিলে, সেইবিলাকো মানে ভাঙিলে। এইখন এখন হোটেল আছিলে, এইখনো ভাঙিলে। তো বাকী এয়াই আৰু, চৰকাৰে কিয় কৰিলে কি কৰিলে বিশেষ নাজানো। বাকী এতিয়া সময় হৈছে আবেলি 2টা, আৰু খাই আছোঁ লাল চাহ আৰু নিমখীয়া বিস্কুট। আপোনালোকে বাৰু এইটো সময়ত চাহ খায় নে নাখায় কমেণ্ট কৰি জনাবচোন। মই কিন্তু অফিচৰ পৰা অহাৰ লগে লগে চাহ নোখোৱালৈকে মোৰ মাইণ্ডটো মানে ভাল নালাগে। চ' সেইকাৰণে ৰাতিপুৱাই চাহ মানে চৰি যেতিয়াই আহোঁ অফিচৰ পৰা তেতিয়া চাহ একাপ খাওঁ। চাহটো খোৱাৰ পাছতেই পাৰ্চেল এটা আহিলে, অৰ্ডাৰ কৰিছিলোঁ কিছুদিন হ'ল, 5 দিনমানৰ অৰ্ডাৰ কৰা, এয়া এমেজনৰ পৰা আহিছে। বস্তুটো কি আপোনালোকক দেখাই আছোঁ, বস্তুটো হৈছে এইটো। প্ৰথমতে আনবক্সিং কৰোঁ, বক্সিং শ্লিপখন এখন নলবি আহি যায়। তো এইটো হৈছে বস্তুটো, এইটো হৈছে এটা মাউণ্ট। মই যোৱা ভিডিঅ'টো আপোনালোকক দেখাইছিলোঁ যে মটৰ ব্লক কৰিবৰ কাৰণে কিছুমান বস্তু আনিছোঁ। এতিয়া এইটো এটা হৈছে বস্তু যিটো মটৰ ব্লক কৰোঁতে কেমেৰাটো লগাবলৈ সহজ হ'ব, এইটো এটা মাউণ্ট হয়। তো আজিৰ ভিডিঅ'ত ইমানতে সামৰণি মাৰিছোঁ, কিয়নো কি হৈছে মোৰ আজি মানে এঘৰ ক'ভিড পজিটিভৰ মানুহৰ ঘৰত গৈছিলোঁ। মানে মই গম নাপাওঁ সেই মানুহঘৰ যে ক'ভিড পজিটিভ হৈ আছে, কিন্তু যোৱাৰ পাছত গম পাইছোঁ যে ক'ভিড পজিটিভ হৈছে। মানে তাতে যিকেইজন মানুহৰ ক'ভিড পজিটিভ ওলাইছিলে তেওঁলোকক আইচলেশ্যনত ৰাখিছে মানে হস্পিটেলত, কিন্তু তথাপিও তেওঁলোকৰ ঘৰতো ভাইৰাছটো থকাৰ চান্স আছিলে, নহয় জানো। তাৰপিছত মই তাতে গ'লোঁ, যোৱাৰ পাছত মোৰ তাৰ পৰা অহাৰ পাছতেই অলপমান মাথাটো বিষ বিষ অনুভৱ হৈ আছে। তো সেইবাবে ভিডিঅ' আৰু বনাব নোৱাৰোঁ, ভিডিঅ' নবনাওঁ, মাথাটো অত্যন্ত বিষাইছে। তো এতিয়া অকণমান হোম ৰেষ্ট লওঁ। তো ৰেষ্ট লোৱাৰ পাছত কালিলৈ চাওঁ কি হয়, যদি কালিলৈও এনেধৰণৰ মাথাটো বিষাই থাকে তেনেহ'লে কালিলৈ চাগে অফিচ নাযাম, অকণমান ৰেষ্ট ল'ম। ৰেষ্ট ৰেষ্ট লৈ তাৰপিছত ভালদৰে চেকআপ টেকআপ কৰাম, কাৰণ মোৰ নিজৰ ওপৰতে এতিয়া অলপ অলপ ভয় লাগিছে, কাৰণ তেওঁলোকৰ ঘৰত ক'ভিড পজিটিভ আছিল আৰু তেওঁলোকৰ ঘৰত গৈ মই বহি অলপ দেৰি কথা বতৰা পতাৰ পাছতহে গম পাইছোঁ যে তেওঁলোকৰ ঘৰত ক'ভিড পজিটিভ ওলাইছিলে।
Orde kayak ya mur gardu tuh naik, mau sempurna safety precaution loh ini gue silo, mask loh kayak silo, sanitizer loh kayak silo. Orde kokol gue safety precaution asilo. Tapi itu tak boleh lagi, nohaja nih. Corona virus, Muhammad itu cuma atong kok. Atau loh kita mau corona vaksinu luas itu baru. Jadi jiki nih kok, aja video tuh ya teh hamapto kori su bihe kok deh kapan nuari lo, aja din tuh lo kaila aja tuh video ahibo, itu kundur tuh video ahibo, kali tuh video tuh apalagi kok deh kamu tuh kene kok apalagi lo kayak mobile aja motovlog kori bo pare, mobile aja, kene kok ya tuh motovlog or setup kori bo pare, earphone dulu tuh kali tuh ya tuh video bonam, tuh aja tuh bye bye, see you again, goodbye.